বন্ধুসকল গোস্বামী ইলেক্ট্ৰনিক্সলৈ স্বাগতম জনাইছোঁ। আহক আজি আমি ডোৰবেল এটা মানে কলিং বেল এটা বনাই চাওঁ। তিনি সহজ, একেবাৰে বেছি বস্তু নালাগে, কম্পনেণ্ট একদম তিনিটা হ'লেই হৈ যায়। গতিকে আমি এইটো কেতিয়াবা কলিং বেল হিচাপেও লগাব পাৰিম কমটি খৰচত। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আমি BC547 IC ট্ৰানজিষ্টৰ লৈছোঁ। ইয়াত আমি এতিয়া UM66 ICটো কানেকশ্যন কৰিব লাগিব। এনেকৈ কানেকশ্যন কৰিব লাগিব। কানেকশ্যন কৰি দিম 66 IC 3 নম্বৰ পিন, 1 নম্বৰ পিন মানে আউট। এইটো আমি ট্ৰানজিষ্টৰ BC547ৰ এই মিটাৰত কানেকশ্যন কৰি দিলোঁ। 1K ৰেজিষ্টেঞ্চটো এইটো দেখিছে নহয়, এইটো IC 66ৰ 3 নম্বৰ পিনত আৰু এইফালে ট্ৰানজিষ্টৰ বেছত কানেকশ্যন কৰিব লাগিব। এইটো বছ কানেকশ্যন কৰা হৈ গ'ল। এইটো কানেকশ্যন কৰা হৈ গ'ল চব। এয়া ইয়াৰ 1 নম্বৰে 3 নম্বৰে কানেকশ্যন, এইফালে 3 নম্বৰে মাজৰ মিডল পইণ্টৰে কানেকশ্যন। এইটো চাই দিলে তিনি সহজ পাৰিব। এতিয়া মই স্পীকাৰ এটা লৈছোঁ। এইটো আপোনালোকে ইয়াতকৈ সৰুলৈও ল'ব পাৰে, মই দেখুৱাবৰ কাৰণে লৈছোঁ। এইটো কানেকশ্যন কৰিব লাগিব। এতিয়া স্পীকাৰ এডাল ৱায়াৰ আমি কি কৰিব লাগিব, এই 66 ICৰ মাজৰ পইণ্টটোত এইটোত কানেকশ্যন কৰিব লাগিব। VCC পইণ্ট এইটো ইয়াত কানেকশ্যন কৰি দিলোঁ, এইটো ইয়াত কানেকশ্যন কৰি দিলোঁ। তাৰপিছত স্পীকাৰৰ দুডাল ৱায়াৰ আকৌ এডাল আমি কানেকশ্যন কৰিব লাগিব BC547ৰ কালেক্টৰ। এইটোত আমি কানেকশ্যন কৰি দিম। ইয়াত কানেকশ্যন কৰি দিলোঁ। এতিয়া লাগিব আমাক এটা বেটেৰী। এইটো লৈছোঁ মই লিথিয়াম বেটেৰী 3.7 ভল্টৰ। এইটো 3.7 ভল্টৰ চক, এইটো ৰিচাৰ্জেবল বেটেৰী। এতিয়া ইয়াক কানেকশ্যন কৰিব লাগিব। এতিয়া বেটেৰীৰ এই পজিটিভডাল প্লাছডাল আমি কি কৰিব লাগিব, এই স্পীকাৰ এডাল যে আমি মাজৰ পইণ্টৰ পৰা দিছিলোঁ তাত লগত একেলগে কানেকশ্যন কৰি দিব লাগিব। একেলগে কানেকশ্যন কৰি দিলোঁ। এতিয়া চাওক, এয়া বেটেৰী কানেকশ্যন কৰিম। ইয়াত এটা ছুইচ লগাই লৈছোঁ অফ অন কৰিবৰ কাৰণে। এইটো অফ অন কৰিবৰ কাৰণে ছুইচটা লগাই লৈছোঁ। বেটেৰীৰ মাইনাছডাল আমি লগাম এই 54 আৰু 66 IC জইন যিটোত আছিলে তাত লগাই দিছোঁ। এইটো চাই লওক, চালে বুজিব পাৰিব। এতিয়া পজিটিভডাল আছে, পজিটিভডাল লগাওঁ। পজিটিভডাল লগাব লাগিব এই BC এইটো স্পীকাৰ এডাল ৱায়াৰ য'ত জইন হৈছিলে আমাৰ UM66 ICৰ মাজৰ পিনত এই দুইডাল একেলগে আমি কানেকশ্যন কৰিব লাগিব। স্পীকাৰ আৰু বেটেৰী পজিটিভ একেলগে কানেকশ্যন হ'ব। ইয়াত একেলগে কানেকশ্যন কৰি দিলেই হ'ব। আমাৰ কানেকশ্যন হৈয়ে গ'ল। ভালকৈ চাই লওক কানেকশ্যনটো। বেটেৰী আৰু স্পীকাৰ এই 66 ICৰ মাজৰ পইণ্টত একেলগে, তাৰপিছতে বেটেৰী মাইনাছডাল আমাৰ 54 আৰু 66ৰ এই যি দুটাত আমি জইন কৰিছোঁ, একেলগে কৰিছোঁ তাত, আৰু স্পীকাৰৰ এডাল BC547ৰ কালেক্টৰ মানে লাষ্টৰ পইণ্টত, ফাৰ্ষ্টৰ পইণ্টত, আৰু এইটো ৰেজিষ্টেঞ্চ হ'ল দেখিছেই নহয়, এইটো BC547ৰ বেছত, আৰু এইফালে ফাৰ্ষ্ট পইণ্টত 66 IC ফাৰ্ষ্ট পইণ্টত। এইটো বিশেষ একো কানেকশ্যন নাই। এইটো চাওক, বুজিব পাৰিব, আপোনালোকে নিজে বনাই ল'ব পাৰিব। মিউজিকেল এলাৰ্ম এইটো। এতিয়া চাওক, মই বেটেৰী এতিয়া ছুইচ অন কৰিম। এইটো নিশ্চয় বাজিব। এইটো শুনক, ধুনীয়া মিউজিক। এইটো অফ কৰি দিলোঁ, এইটো আকৌ অন কৰি দিলোঁ। আকৌ অফ কৰি দিম, এইটো অফ হ'ল, আকৌ অন কৰি দিলোঁ। চব ধুনীয়া কলিং বেলৰ চাউণ্ড দিছে। ডোৰবেল কৰি লগাব পাৰিব। এতিয়া চাওক, মই এইটো কলিং বেলৰ স্পীকাৰ এটাকে লৈছোঁ সৰু, মোৰ বেয়া হোৱা কলিং বেল। এইটোতে মই বজাই দেখুৱাওঁ, চাউণ্ড একেই হ'ব। এইটো চাওক, এইটো নিছেনে? এইটো ছুইচ অন কৰিম এতিয়া, চাই থওক। এইটো কলিং বেলৰ স্পীকাৰ এটা লৈছোঁ,
মানে বেলটো বেয়া হ'ল, গতিকে এইটো মই দেখুৱাই দিছোঁ। এয়া চাওক, মই এই মোৰ বেয়া হোৱা কলিং বেলটোত এইটো ফিট কৰি দিছোঁ। এই চাৰ্কিটটো এই স্পীকাৰতে ফিট কৰি দিছোঁ। এইটো বজাবও পাৰিম, ধুনীয়াকৈ লগাই দিব পাৰিম। এইটো ইয়াত বেটেৰীও বহুৱাই দিম। তাৰপিছতে এইফালে এই দুডাল ৱায়াৰ উলিয়াই থৈছোঁ, চুইচ এটা লগাম বেক চাইডে। গতিকে এইটো আমাৰ সম্পূৰ্ণ কলিং বেল বজাব পৰাই হৈ যাব। ড'ৰবেল সম্পূৰ্ণৰূপে আমি ইয়াক ব্যৱহাৰ কৰিব পৰা হৈ যাব। ধুনীয়াকৈ চাউণ্ড দিব। আপোনালোকে বনাই চাব পাৰে, কোনে পাৰে ইলেক্ট্ৰনিক্সৰ যি আগ্ৰহী সেই নিজেই বনাই ল'ব পাৰিব। ইয়াতে মই বহুৱাই লৈছোঁ এইটো চুইচ। এই চুইচটো বাৰীফালে উলিয়াই দিম। বাৰীফালে উলিয়াই দিম। এতিয়া আপোনালোকক দেখুৱাবৰ কাৰণে মই এইটো ইয়াত লগাই লৈছোঁ। এইটো সুন্দৰকৈ চাৰ্কিট এইটো। তাৰপিছতে আমাৰ চুইচ এইটো চাৰ্কিট সেইটো এতিয়া বজালে ধুনীয়াকৈ বাজি যাব। চব সুন্দৰকৈ বাজিলে। এইটো বাৰীফালে চুইচটো কানেকশ্যন কৰি এই কোভাৰখন লগাই দিলে আমাৰ কলিং বেল হৈ গ'ল। এইটো চাওক, সম্পূৰ্ণ ইয়াত বেটেৰী খুঁটি ইয়াত বহুৱাই দিলোঁ। এয়া চাওক, এইটো সম্পূৰ্ণ বেটেৰী খুঁটি বহুৱাই দিছোঁ। এইটো চাওক, এতিয়া এইফালে এইটো চুইচ লগাই দিলোঁ, দেখিছেনে? এইটো চুইচ লগাই দিলোঁ। চাওক, এইটো চুইচ লগাই দিছোঁ। এতিয়া এইটো চুইচ অন কৰিলে আমাৰ কলিং বেল বাজি যাব। চাব, এইটো চাওক,